চাওমিন বনাবলৈ আমি প্ৰথমে কেৰাহীত পানীখিনি উতলাই ল'ম। তাৰপিছত আমি চাওমিনখিনি দি দিম। চাওমিনখিনি কোমল হ'লে অট'মেটিক এৰি যাব, বেছি সৰুকৈ নাভাঙো। চাওমিনবোৰ সাধাৰণতে বহুত সৰু সৰুকৈ ভাঙি নিদিয়ে, অলপ দীঘল দীঘলকৈ থাকে। আৰু লগতে আমি অলপমান ৰিফাইন তেল দি দিম। ৰিফাইন তেল দিলে কি হয়, চাওমিনবোৰ লাগি নধৰে। নহ'লে ৰিফাইন তেল নিদিলে চাওমিনবিলাক আঠা আঠা নিচিনা হৈ যায় আৰু লাগি ধৰে। বহুত বেছি বইল নকৰোঁ, কাৰণ বেছি বইল কৰিলে তাৰ পাছতো সিজাবলৈ আছেই। গতিকে আমি এনেকৈ হেতাৰে চাই পেলাই গম পাম যে অলপমান কোমল হৈছে বুলি। এইদৰে অলপ সময় আমি উতলিবলৈ দিম। চাওমিনখিনি হাফ বইল হৈ গৈছে। এতিয়া আমি ভালদৰে বেলেগ এখন প্লেটত ইয়াৰ পৰা তুলি ল'ম। এয়া চাওক কেনেকৈ ইডাল চাওমিনৰ পৰা ইডাল চাওমিন ছেপাৰেট হৈ আছে। কিন্তু আমি যদি ৰিফাইন নিদিলোহেঁতেন তেতিয়া কি হ'লহেঁতেন, আঠা লাগি ধৰিলেহেঁতেন চাওমিনবিলাক। গতিকে এতিয়া আমি গেছটো অফ কৰি দিছোঁ। গেছটো অফ কৰি পেলাই পানী যাতে নাথাকে চাব, গেছটো অফ কৰি পেলাই আমি পানীৰ পৰা ভালদৰে টুকি ল'ম। এইদৰে আমি চাওমিনখিনি পানীৰ পৰা ভালদৰে টুকি ল'লোঁ আৰু এতিয়া আমি চব্জিখিনিৰ কাৰণে যোগাৰ কৰিম। এতিয়া আমি ভেজ চাওমিন বনাবৰ কাৰণে সৰু বন্ধাকবি এটাৰ এফাল লৈছোঁ, গাজৰ এটাৰ এফাল লৈছোঁ আৰু কেপচিকামৰ এটা এফাল লৈছোঁ। এতিয়া আমি এই চব্জিখিনি সৰু সৰুকৈ কাটি ল'ম। পিঁয়াজ ডাঙৰ চাইজৰ এটা লৈছোঁ। এতিয়া পিঁয়াজটো আমি দীঘলীয়া চেপত পাতলা পাতলাকৈ কাটি লওঁ। পিঁয়াজখিনি এইদৰে কাটি ল'লোঁ দীঘলীয়া দীঘলীয়াকৈ। আৰু তাৰ লগতে আমি লম কেঁচা জলকীয়া দুটা ল'ম। কেঁচা জলকীয়া দুটাও আমি দীঘলীয়াকৈ ফালি দিম। এতিয়া আমি গেছটো জ্বলাই লৈছোঁ। ইয়াত আমি অলপ এতিয়া ৰিফাইন তেল দিম। ৰিফাইন তেলটো গৰম হ'বলৈ দিছোঁ অলপ। চাওমিন বনাবলৈ আমাক ৰিফাইন তেলটো লাগিবই। ৰিফাইন তেলৰ উপৰি আমাক চয়া চচ লাগিব। তাৰপিছত লাগিব এইটো চাওমিন হাক্কা নুডলছ মছলা। এইটো মই চাওমিন বনাবলৈ বুলিয়ে অলপ আগত কিনি আনিছোঁ। যদি আপোনালোকৰ ওচৰত এইটো মছলা এভেইলেবল নাই তেতিয়া আপোনালোকে জিৰা পাউডাৰ দিও চিম্পলি বনাব পাৰে। কাৰণ ময়ো এইটো মছলা যদি নাথাকে তেতিয়া মই জিৰা পাউডাৰ দিয়ে বনাওঁ, তেতিয়াও খাবলৈ টেষ্টি হয়। আৰু আমাক বেছি বস্তু নালাগে, আৰু আমাক নিমখ হ'লেই হৈ যাব আৰু বাকীখিনি বস্তুটো যোগাৰ কৰিলোৱে। তাৰপিছত এতিয়া আমি তেল গৰম হোৱালৈ ৰৈছোঁ। তেল গৰম হোৱাৰ পিছত আমি বাকীখিনি ষ্টাৰ্ট কৰিম। ৰিফাইন অইলখিনি গৰম হৈ গৈছে। গৰম হোৱাৰ লগে লগে আমি কাটি থোৱা পিঁয়াজখিনি দি দিম। তাৰ লগতে আমি কেঁচা জলকীয়া দুটা কাটি দি দিম। পিঁয়াজখিনি অকণমান ব্ৰাউন হোৱালৈকে লৰাই থাকিব। পিঁয়াজখিনিত অলপমান ব্ৰাউন কালাৰ আহিছে, গতিকে এতিয়া আমি চব্জিখিনি দি দিম। চাওমিনত কেতিয়াও হালধি ইউজ নকৰিব, হালধি নিদিয়াকৈ বনায়। এইখিনি আমি কাটি থোৱা চব্জিখিনি, কি ধুনীয়া লাগিছে চব কালাৰখিনি চব্জি। এতিয়া আমি প্ৰথমতে যিহেতু কেপচিকাম আৰু গাজৰবিলাক অলপ টান থাকে, গতিকে আমি কেপচিকাম আৰু গাজৰখিনিহে অলপ অলপ বাছি প্ৰথমে দি দিম। কেপচিকাম আৰু গাজৰখিনি অকণমান সিজা হ'লেহে আমি বন্ধাকবি দিম, কাৰণ বন্ধাকবিটো চাওমিনত অলপমান কেঁচাকৈও দিয়া হয়।
গতিকে আমি গাজৰখিনি আৰু কেপচিকামখিনি অলপমান আগে সিজাই লওঁ। এতিয়া অলপমান নিমখ এড কৰি দিম। নিমখ চাওমিনখিনি দিয়াৰ পাছত দিম, তথাপিও এতিয়া অলপমান লাগি নধৰিবৰ কাৰণে নিমখ অলপ আগতীয়াকৈ দি দিছোঁ। এতিয়া আমি চাওমিন হাক্কা নুডলছ মচলাটো অলপ ইয়াত এড কৰি দিম। কেপচিকাম আৰু গাজৰখিনি আধা সিজা হৈছে, গতিকে এতিয়া আমি বন্ধাকবি অলপ এড কৰি দিম। ইয়াত অলপমান বন্ধাকবি আমি পিছতো থ'ম, কাৰণ আমি চাওমিনখিনি যেতিয়া দিম তেতিয়া তাৰ লগতো অলপমান দি দিব লাগিব। বন্ধাকবি দিয়াৰ পিছত বহুত বেছি সিজা থাকিব নালাগে, বন্ধাকবিবোৰ অলপ কেঁচাকৈ খাই ভাল লাগে। এতিয়া আমি চাওমিনখিনি এড কৰিম। এইখিনি মই পানীৰ পৰা টুকি থোৱা চাওমিন, এইখিনি এতিয়া ইয়াত আমি এড কৰি দিম। চাওমিনখিনি চব্জিখিনি মিক্স কৰাৰ পাছতে আমি চয়া চচ অলপ দি দিম। চয়া চচ দিয়াৰ পাছতে চয়াবিনৰ আচল যিটো চেণ্ট সেইটো তেতিয়াহে আহে। এতিয়া আমি বাকী অলপ যি বন্ধাকবি আমি থৈ দিছিলোঁ সেই বন্ধাকবিখিনি ইয়াত দি দিম। চাওমিন সেইদৰে দুখন হেতাৰে লৰালে বেছি ভালকৈ মিক্স হয়, একখন হেতাৰে অকণমান প্ৰব্লেম হয়। যিহেতু চাওমিনবোৰ মই ভাঙি দিয়া নাই, দীঘল দীঘলকৈ থৈছোঁ, গতিকে একখন হেতাৰে লৰাবলৈ অলপ প্ৰব্লেম হয়। গতিকে দুফালৰ পৰা দুখন হেতাৰে কৰিলে অলপ সুবিধা হয়। হৈছে আৰু চাওমিন, শেষত নিমখটো অলপ টেষ্ট কৰি ল'ব। চয়া চচটো দিলে নিমখ ইমান বেছি নিদিলেও হয়, কাৰণ চয়া চচটো অলপ চল্টিয়ে থাকে। বহুত বেছি সিজাব নালাগে, কাৰণ চাওমিনখিনি অলৰেডি আমি বইল কৰি থোৱাই থাকে, গতিকে জাষ্ট চব্জি লগত আৰু চয়া চচৰ লগত ভালদৰে মিক্সটো হৈ গ'লে আমি গেছটো অফ কৰিব পাৰোঁ। চাওমিনখিনি হৈ গ'ল, নিমখো টেষ্ট কৰা হৈ গৈছে, নিমখো ধুনীয়া জোখত হৈছে, খাবলৈও বহুত টেষ্টি হৈছে বাৰু। মই নিজে কৈছোঁ আৰু হৈছে যেতিয়া, আপোনালোকেও নিশ্চয় ঘৰত ট্ৰাই কৰি চাব, একেবাৰে ৰেষ্টুৰেণ্ট টাইপ লাগে খাবলৈ। চাওমিনৰ এইটো একদম একেবাৰে ইজি ৰেচিপি, ঘৰত কেতিয়াবা আবেলি খাব পাৰে স্নেক হিচাপে, কেতিয়াবা খাবলৈ মন যায়তো, ৰেষ্টুৰেণ্টত যাবলৈ মন নাথাকিলে ঘৰতে এইদৰে বনাই খাব পাৰে। ভেজ চাওমিন এনেদৰে ছাৰ্ভ কৰিব টমেট' চচৰ লগত। আশা কৰোঁ আজি মোৰ ভিডিঅ'টো চাই ভাল পালে, যদি ভাল পালে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। গতিকে আকৌ লগ পাম মোৰ নেক্সট ভিডিঅ'ত।